মোবাইলেই নহয়, হাতখনতো চার্জ দিয়া এগৰাকী ছোৱালী। আমি সকলোৱে নিজৰ নিজৰ মোবাইল, লেপটপ বা আন আন বৈদ্যুতিক সরঞ্জাম চার্জত দিওঁ নহয় জানো? কারণ চার্জ শেষ হওয়ার লগে লগেই মোবাইলও বন্ধ হৈ যায়। কেতিয়াবা ভাবি চাইছেনে, মোবাইল ফোনৰ দৰে যদি আমাৰ দেহৰ অংগ পতংগবোৰো চার্জ দিহে চলাবলগীয়া হোৱা হলে কেনে লাগিলহেঁতেন? ধৰক আপুনি কিবা এটা কাম কৰি আছে, মাজতে আপোনাৰ হাতৰ চার্জ শেষ হয়, তেতিয়া আপুনি জোৰে কাম তাতেই পেলাই থৈ এৰি হাতখন চার্জ দিবলৈ দৌৰিব লাগিলহেঁতেন নহয় জানো? আপুনি চাগৈ ভাবিছে কেনে অদ্ভুত কল্পনা এয়া। পিছে এয়া অদ্ভুত নহয়, সঁচাকৈ এনেদৰে কাম কৰা এঞ্জেল গ্ৰিফিয়া নামৰ ছোৱালীজনীৰ কাহিনী আদি জানো আহকচোন। হয়, এক আচৰিত হবলগীয়া যৌৱন শৈলী 28 বৰ্ষীয়া এঞ্জেল গ্ৰিফিয়াৰ। তেওঁ কেৱল নিজৰ মোবাইলেই নহয়, নিজৰ হাতখনো চাৰ্জত দিয়ে, তেতিয়াহে তেওঁ দিনটোৰ কামত লাগিব পাৰে। দৰাচলতে জন্মৰ পৰাই এঞ্জেলৰ বাওঁ হাতখন নাই, তেতিয়া তেওঁ চাৰিমহীয়া কেঁচুৱা আছিল। তেতিয়াই মাক দেউতাকে চিকিৎসকৰ পৰামৰ্শ মতে তেওঁক এখন বৈদ্যুতিক হাত সংযোগ কৰি দিয়ে। পিছে ব্যৱহাৰ কৰাৰ পূৰ্বে হাতখনত চাৰ্জ দি ল'ব লাগে। দিন বঢ়াৰ লগে লগে এঞ্জেলো ডাঙৰ হৈ আহিল আৰু তাৰ লগে লগে সেই হাতখনো আপগ্ৰেড কৰি থকা হ'ল। এই হাতখন হ'ল মটৰাইজ ইলেক্ট্ৰিক। এঞ্জেলে যেতিয়া ৰাতিপুৱা শোৱাৰ পৰা উঠে, তেতিয়া প্ৰথমেই তেওঁ হাতখন চাৰ্জত দি লয়, কাৰণ চাৰ্জ হোৱাৰ পাছতহে ই কাম কৰে। এঞ্জেলৰ মাক দেউতাকে জনোৱা মতে, যেতিয়া এঞ্জেল সৰু আছিল তেতিয়াই তাই ইলেক্ট্ৰিক বোৰ্ডখনৰ ফালে চাই মাক দেউতাকে বুজি পায় যে এঞ্জেলে হাতখন চাৰ্জত দিব বিচাৰিছে। শুনিবলৈ আচৰিত লাগিছে নহয় জানো? উল্লেখযোগ্য যে এই ইলেক্ট্ৰনিক হাতখন চাৰ্জ দিবলৈ 1 ঘণ্টা সময়ৰ প্ৰয়োজন হয়, তাৰ পাছতহে ই গোটেই দিনটো কাম কৰিব পাৰে। নিজৰ হাতখন চাৰ্জ দিয়া এইগৰাকী প্ৰথমগৰাকী ছোৱালী। ইস্মিতি কাকতিৰ সহযোগত নিউজ ডেস্ক টাইমছ গুৱাহাটী।